নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ তো আজিৰ ভিতৰত যিটো ৰিক্ৰুইটমেণ্ট আহিছে সেইটো আহিছে ডি এইচ এছ এফ ডাব্লিউ আছাম ৰিকুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান ওৱান এইটি টুটা গ্ৰেড থ্ৰী আৰু ইয়াতে পঁচিছটা গ্ৰেড ফ'ৰৰ ভেকেঞ্চি মুকলি হৈছে প্ৰথমটো যিটো প'ষ্ট ইয়াতে এ এন এম ইয়াতে প'ষ্ট আহিছে ওৱান ছিক্সটি ছিক্সটা ইয়াতে বন্ধুসকল এডুকেশ্যন কোৱালিফিকেশ্যন উল্লেখ কৰিছে যে আপোনালোকে এ এন এম ট্ৰেইনিং পাছ কৰা হ'ব লাগিব দৰমহা পাব চৈধ্য হেজাৰ টকাৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা লাগে লগতে ছহেজাৰ দুশ টকাৰ গ্ৰেড পে' পাব দুই নম্বৰ প'ষ্টটো হৈছে এল ডি এ ষোল্লটা ইয়াতে পোষ্ট আছে সৰ্বমুঠ এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াতে উল্লেখ কৰিছে যে আপোনালোকে গ্ৰেজুৱেট হ'ব লাগিব আৰ্টছ ছায়েঞ্চ নাবা কমাৰ্চত দৰমহা ইয়াতে চৈধ্য হাজাৰ টকাৰ পৰা ষাঠি হেজাৰ পাঁচশ টকালৈকে লগতে ইয়াতে ছহেজাৰ দুশ টকাৰ গ্ৰেড পে' পাব যিটো তিনি নম্বৰ পোষ্ট সেইটো আহিছে গ্ৰেড ফ'ৰৰ প'ষ্ট এইটো হয় পিয়ন পঁচিছটা ইয়াতে সৰ্বমুঠ পোষ্ট আছে আন ৰিজাৰ্ভসকলৰ বাবে আছে আঠটা অ' বি চি এম অ' বি চিৰ বাবে আছে সাতটা এছ চিৰ বাবে আছে দুটা এছ টি প্লেনৰ বাবে আছে তিনিটা এছ টি হিলছৰ বাবে আছে এটা ই ডাব্লিউ এছৰ বাবে আছে তিনিটা আৰু পি ডাব্লিউ ডি যিসকল কেণ্ডিডেট তেওঁলোকৰ বাবে আছে ইয়াতে এটা প'ষ্ট আৰু এই ইয়াতে আবেদন কৰিবৰ কাৰণে আপোনালোকৰ মিনিমাম কোৱালিফিকেশ্যন এইট পাছ কৰা হ'লে আবেদন কৰিব পাৰিব দৰমহা ইয়াতে বাৰ হেজাৰ টকাৰ পৰা বাৱন্ন হাজাৰ টকালৈকে দৰমহা পাব লগতে তিনি হাজাৰ নশ টকাৰ ইয়াতে গ্ৰেট পে' পাব প্ৰতি মাহেলী এজ লিমিট সম্পৰ্কে ইয়াতে উল্লেখ কৰিছে ওঠৰৰ পৰা চল্লিছৰ ভিতৰত হ'ব লাগিব আপোনালোকে লগতে যি গভৰ্ণমেণ্ট ৰুল আছে সেই ৰুল অনুসৰি আপোনালোকে এজ ইলেক্সেচন পাই যাব অ' বি চি কেণ্ডিডেটসকলে তিনি বছৰ পাব লগতে এছ চি এছ টি প্লেন আৰু এছ টি হিলছৰ কেণ্ডিডেটসকলে পাঁচ বছৰ ইয়াতে এজ ইলেক্সেচন পাই যাব এপ্লিকেশ্যন যিটো ফিজ আছে তাৰ বিষয়ে এতিয়া বৰ্তমান উল্লেখ কৰা নাই কিন্তু আপোনালোকক মই এইখিনিতে কৈ থৈ দিওঁ যে ইয়াতে আবেদন কৰিবৰ কাৰণে আপোনালোকে অনলাইনযোগে আবেদন কৰিব পাৰিব তো বৰ্তমান ইয়াতে লিংকটো অ'পেন হোৱা নাই অনলাইন যোগে আবেদন কৰিবৰ যিটো লিংক থাকে লিংকটো অতি সোনকালে অ'পেন কৰি দিয়া হ'ব মই আপোনালোকক এইটো ভিডিঅ'ত ইয়াৰ পৰা যে ৰিক্ৰুইটমেণ্টটো আহিছে আৰু কি কি প'ষ্ট আহিছে তাৰ বিষয়ে জনাই দিলোঁ তো আপোনালোকে আমাৰ টেলিগ্ৰাম গ্ৰুপত জইন হৈ থাকিব পাৰে তাতে আপোনালোকক ইয়াতে অনলাইন ষ্টাৰ্ট হ'লে আপোনালোকক তাতে জনাই দিয়া হ'ব লগতে মই ভিডিঅ'ৰ জৰিয়তেও জনাই দিমেই আপোনালোকক তো ভিডিঅ' ডেছ্ৰিপশ্যন বক্সত লিংক থাকিব আপোনালোকে টেলিগ্ৰাম গ্ৰুপত জইন হ'ব পাৰে অথবা এই পোষ্টৰ বিষয়ে সবিশেষ জানিবৰ কাৰণে আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যন বক্স চেক কৰিব পাৰে তাতে ডি এইচ এছ এফ ডাব্লিউ আছাম ৰিকুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান বুলি এগেনষ্ট এটা লিংক থাকিব মই ইয়াতে লিংক যেতিয়া অ'পেন হ'ব তেতিয়াহ'লে আকৌ এটা ভিডিঅ' বনাম লগতে যদি আপোনালোকে টেলিগ্ৰামত জইন হৈ থাকে তাতো আপোনালোকক মই জনাই দিম আপোনালোকক তো বন্ধুসকল মই আপোনালোকক এইখিনিতে এটা প্লেটফৰ্মৰ বিষয়ে ক'ব বিচাৰিছোঁ প্লেটফৰ্মটোৰ নাম হৈছে ৰিলেভেল বাই আন একাডেমি ইয়াতে বন্ধুসকল কি হয় মাত্ৰ আপোনালোকে এদিনৰ এটা টেষ্ট দিব লাগে সেই টেষ্টটোত যদি আপোনালোকে ভাল ফলাফল দেখুৱাবলৈ সক্ষম হয় তেনেহ'লে আপোনালোকে ইয়াতে জব পোৱাৰ সুযোগ পাব আৰু আপোনালোকে ইয়াতে বহুতো ডাঙৰ ডাঙৰ কোম্পানী আছে ইয়াতে আপোনালোকৰ বহুতো জব মুকলি হৈ থাকে তো ইয়াতে আপোনালোকে ৰিলেভেলৰ থ্ৰুৱেদি আপোনালোকে ইয়াতে জব পোৱাৰ সুযোগ পাব পাৰে তো বন্ধুসকল ইয়াতে বহুকেইটা টেষ্ট আছে তাৰে ভিতৰত এটা হৈছে ফুল ষ্টেক ডেভেলপমেণ্টৰ টেষ্ট এই টেষ্টটো দিবৰ কাৰণে আপোনালোকে ওঠৰ বছৰতকৈ অধিক হ'ব লাগিব আপোনালোকৰ বয়স লগতে আপোনালোকে লেপটপ নাইবা ডেস্কটপ লাগিব তো ইয়াতে আপোনালোকে যদি এই টেষ্টটো দি ভালদৰে ফলাফল দেখুৱাবলৈ সক্ষম হয় আৰু এই টেষ্টটোত আপোনালোকে যদি পাছ কৰিবলৈ সক্ষম হয় ছেভেণ্টি পাৰ্চেণ্টৰ ওপৰত মাৰ্কছ চিকিউৰ কৰিবলৈ সক্ষম হয় তেনেহ'লে আপোনালোকে ডাঙৰ ডাঙৰ কোম্পানীসমূহত চাকৰি পোৱাৰ সুযোগ পাব আৰু এইসমূহ সকলোসমূহ একেবাৰে ফ্ৰী হয় আৰু বন্ধুসকল এইকেইদিনত কাৰ্ছ টুৱেণ্টি ফ'ৰ নামৰ যিটো কোম্পেনী আছে ইয়াতে হায়াৰিং চলি আছে ত' বন্ধুসকল আপোনালোকে নিশ্চয় শুনিছে কাৰ্ছ টুৱেণ্টি ফ'ৰৰ বিষয়ে ত' ইয়াতে বন্ধুসকল এইকেইদিনত হায়াৰিং চলি আছে তো আপোনালোকে এই টেষ্টটো দিয়ক ভালদৰে টেষ্টটো যদি দি ভাল ফলাফল দেখুৱাবলৈ কয় ইয়াতে আপোনালোকে জব পোৱাৰ সুযোগ পাব পাৰে লগতে আপোনালোকৰ আৰু এটা কোম্পানীতো হায়াৰিং চলি আছে সেইটো হৈছে যিটো অন্য এটা কোম্পানী উল্লেখ কৰিছিলোঁ সেইটো হৈছে অ'কে ক্ৰেডিট ইয়াতো বন্ধুসকল এইকেইদিনত হায়াৰিং চলি আছে তো আপোনালোকে এইটো কোম্পানীত অথবা কাৰ্ছ টুৱেণ্টি ফ'ৰত যদি জব পোৱাৰ সুযোগ পাব পাৰে আৰু অন্যান্য যদি কোম্পানীত আপোনালোকে জব পোৱাৰ সুযোগ পাবৰ কাৰণে ইচ্ছা কৰে বা জব পাবৰ কাৰণে আপোনালোকে ইচ্ছা প্ৰকাশ কৰে তেনেহ'লে আপোনালোকে মাত্ৰ এটা এদিনৰ টেষ্ট দিব লাগিব সেই টেষ্টটো কেনেদৰে দিব কি কথা তাৰ মই এটা সৰু ক্লিপ আপোনালোকক দেখুৱাই দিছোঁ ত' বন্ধুসকল ভিডিঅ' ডেছক্ৰিপশ্যন বক্সৰ লিংকত ক্লিক কৰি আপোনালোকে ইয়াতে প্ৰথমতে আহি চাইন আপ কৰি ল'ব তাৰপিছত আপোনালোকে ছাইন আপ কৰাৰ পিছতে ইয়াতে আপোনালোকৰ ডিটেইলছসমূহ ফিল আপ কৰিব লাগিব এডমিটৰ কাৰণে তাৰপিছত আপোনালোকে যিকোনো এটা টেষ্ট চিলেক্ট কৰি ল'ব পাৰে এনেধৰণে টেষ্টটো চিলেক্ট কৰাৰ পিছত আপোনালোকৰ এনেধৰণে ইয়াতে বুক ফ্ৰী শ্লট দেখিছেনে তাতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে চিলেক্ট ইয়াতে ইয়াতে দেখিবলৈ পাইছে ইয়াৰ টেক তাৰপিছত ইয়াতে বেকেণ্ট ডেভেলপমেণ্ট টেষ্ট জাভাটোৱে আপোনালোকে চিলেক্ট কৰি ল'ব এনেধৰণে চিলেক্ট কৰাৰ পিছত নেক্সট ক্লিক কৰি দিব নেক্সট ক্লিক কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাব ইয়াতে শ্লট বুক ছাকচেছফুল তো আপোনালোকে বন্ধুসকল নিশ্চয় দেখিবলৈ পাইছে স্ক্ৰীণত এটা ভিডিঅ' ক্লিপ ইয়াতে বন্ধুসকল আপোনালোকৰ কি হৈছে ৰিলেভেলৰ ফালৰ পৰা এজনক ইয়াতে শুভম বুলি আছে তেখেতক এটা উপহাৰ দিছে তেখেতে ৰিলেভেল টেষ্টত ছেকেণ্ড পজিশ্যনত ৰাখিবলৈ সক্ষম হৈছিল আৰু সেই হেতুকে তেওঁক আইফোন থাৰ্টিন ইয়াতে গিফ্ট দিছে তো এনেকৈ ধৰণে ৰিলেভেলৰ ফালৰ পৰা ইয়াতে আপোনালোকক বহুতো উপহো দিব যদিহে আপোনালোকে ভাল ফলাফল দেখুৱাবলৈ সক্ষম হয় তো আপোনালোকক মই আকৌবাৰ কৈছোঁ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত লিংক আছে আপোনালোকে যাওক গৈ মেলি ইয়াতে আপোনালোকে এটা টেষ্টটো দিলেও ত' বন্ধুসকল আপোনালোকে স্ক্ৰীণত যিজন ব্যক্তি দেখি আছে তেখেতৰ নাম হৈছে হৰমনপ্ৰীত সিং এখেতে বন্ধুসকল এইকেইদিনত এটা ৰিলেভেলৰ ফালৰ পৰা যিটো টেষ্ট আছিলে টেষ্টটো দি ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে আৰু এখেতে শিপ্ত নামৰ কোম্পানীটোত প্ৰত্যেক বছৰে আঠাইছ লাখ টকাৰ পেকেজৰ এটা ভাল এটা জব পাবৰ কাৰণে সক্ষম হৈছে তো আপোনালোকেও যাক ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত লিংক আছে একেদৰে আপোনালোকেও আপোনালোকৰ যিটো ড্ৰিম জব আছে সেইটো আপোনালোকে এচিভ কৰিব পাৰিব ত' বন্ধুসকল আজিৰ ভিডিঅ'টোত ইমানেই আছিলে এইটো ৰিকুইটমেণ্টৰ বিষয়ে আপোনালোকক জনাই দিলোঁ তো ইয়াতে আৰু যদি কিবা আপডেট আহে নতুনকৈ তেনেহ'লে আপোনালোকক মই জনাই দিম ভিডিঅ'টোৰ জৰিয়তে তো আপোনালোকে আমাৰ চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ৰাখিব আকৌ এবাৰ কৈছোঁ ভিডিঅ'টোত নিশ্চয়কৈ এটা লাইক কৰিব আপোনাৰ বন্ধুবোৰৰ সৈতে শ্বেয়াৰ কৰিব লগাম আকৌ এটা নতুন ভিডিঅ' ডেটিলেন বাই বাই টেক কেয়াৰ